বিগত 38 দিনে বন বিভাগে কৰায়ত্ত কৰিব নোৱাৰিলে ধিঙত আতংকৰ সৃষ্টি কৰা প্ৰকাণ্ড ঢিকিয়াপতীয়া বাঘটো। লাওখোৱা অভয়াৰণ্যৰ পৰা জনাঞ্চললৈ বনৰজ ওলাই অহা আজি 38টা দিন হ'ল। বাঘটো পিঞ্জৰাবদ্ধ কৰিবলৈ ইটোৰ পিছত সিটো ফ্লপ অভিযান বন বিভাগৰ। প্ৰথমে স্নেপশ্বট ওৱান, জুৰিয়াৰ জেঙনি পথাৰত বনৰজাৰ বিচৰণ। স্নেপশ্বট টু, জুৰিয়াৰ জেঙনিত বাঘৰ আক্ৰমণত আহত এজন যুৱক। বাঘৰ আক্ৰমণত আহত হয় এজন বৃদ্ধ। স্নেপশ্বট থ্ৰী, বনৰজাৰ সন্ধানত জেচিবিৰে অভিযান চলোৱাৰ দৃশ্য। স্নেপশ্বট ফ'ৰ, ধিঙৰ আঠগাঁৱত ড্ৰোনৰ সহায়ত অভিযান। স্নেপশ্বট ফাইভ, জংঘলত জালেৰে বেৰ দি বাঘ ধৰাৰ প্ৰস্তুতি। স্নেপশ্বট ছিক্স, বনৰজাক ট্ৰেংকুলাইজ কৰাৰ প্ৰস্তুতি। স্নেপশ্বট ছেভেন, জখলাৰে গছত উঠি বাঘ নিৰীক্ষণ বন বিভাগৰ। স্নেপশ্বট এইট, এক্সেভেটৰলৈ বন বিভাগৰ অভিযান। স্নেপশ্বট নাইন, হাতীলৈ বাঘৰ সন্ধানত নামিল বন বিভাগ। স্নেপশ্বট টেন, এক্সেভেটৰেৰে মৰাপাত খেতিত বাঘ বিচাৰি চলাথ কৰিছিল বন বিভাগে। প্ৰতিদিনে ন ন কৌশল অৱলম্বন কৰিও প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘটো ধৰিবলৈ সক্ষম নহ'ল বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ বিয়াগুম বন বিভাগ। এইবাৰ ঢিং এক্সপ্ৰেছ হিমাদাসৰ ঘৰৰ তেনেই ওচৰ পালেহি বনৰজা। পুৱাই 3 নং কান্ধুলিমাৰি গাঁৱৰ পথাৰত বাঘৰ খোজ প্ৰত্যক্ষ কৰিলে ৰাইজে। বাঘৰ খোজ দেখাৰ লগে লগে আতংকিত হৈ পৰিছে স্থানীয় লোক। অতি শীঘ্ৰে বাঘটো ধৰিবলৈ বন বিভাগক আহ্বান জনাইছে কান্ধুলিমাৰি ৰাইজে। ইফালে ঘাটি সলনি কৰা নাই কলিয়াবৰৰ কামাখ্যা সংৰক্ষিত বনাঞ্চলত আশ্ৰয় লোৱা ঢেকীয়াপতীয়া বাঘৰ পৰিয়ালে। সোণাৰীগাঁৱৰ চৰণীয়া পথাৰৰ সমীপতে থকা হাবিত পুনৰ দুটা বাঘৰ পোৱালি প্ৰত্যক্ষ কৰিলে স্থানীয় লোকে। দুটা পোৱালীসহ মাকে অৱস্থান কৰিছে অঞ্চলটোত। আচ্ছা, আমাৰ মানুহবিলাকৰ টোপনিও হৰণ হৈছে। বাঘ এটা দুটা নহয়, 3-4টা বাঘ আহিছে। পোৱালীও আছে নেকি? পোৱালী আছে বুলি এতিয়া শুনিছোঁ। সীমিত সংখ্যক বনকৰ্মীৰে দিনৰ ভাগত চৰণীয়া পথাৰত গৰু পোহাৰৰ ব্যৱস্থা কৰিছে বন বিভাগে। দিনত চিকাৰ কৰিব নোৱাৰা বাঘে নিশা গোহালিলৈ আহে বুলি স্থানীয় ৰাইজৰ অভিযোগ। বাঘটো আহিয়ে থাকে আমাৰ ইয়াত। এই সৌকেইদিনাখন 4:30 গৰু মাৰিলে, কালি আপোনাৰ সন্ধিয়া 6:30 এই ৰাস্তাৰ কাষেই পালেহি, আৰু ওচৰত গোহালিত গৰু বান্ধি থাকিলেও গোহালিত আহি মাৰে বুলি আমাৰ ৰাইজে শংকিত হৈছে। মুঠৰ ওপৰত বাঘৰ বাবে এতিয়া গৰু ছাগলী পুহিব নোৱাৰা অৱস্থা হৈছে সোণাৰী কামাখ্যা গাঁৱৰ ৰাইজৰ। বাঘৰ ভয়ত সন্ধিয়াতে দুৱাৰ মাৰি গৃহবন্দী হ'বলগীয়া হয় সোণাৰী কামাখ্যাবাসী ৰাইজ। ডিঙৰ পৰা মুজাম্মিল হক আৰু কলিয়াৰ পৰা দিবাকৰ দাস, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।